আপোনালোকে নিজৰ কণ্ঠটো বহুত বেছি মিঠা কৰিবলৈ সফট কৰিবলৈ তাৰোপৰি ভয়েস ফ্লেক্সিবিলিটি আনিবলৈ আৰু স্বৰৰ ওপৰত একদম এটা সুন্দৰ দখল আনিবলৈ সদায় মানে একদম চেষ্টা কৰি আছে কিন্তু যিমানটো লেভেলত আপোনালোকে সাকসেস হ'ব লাগিছিল সিমানটো লেভেলত সাকসেস হোৱা নাই কৰবাত আপোনালোকে বিফল হৈছে খুব ৰিয়াজ কৰিছে কিন্তু সেইখিনি সফলতা আপোনালোকে লবগে পৰা নাই বা মিঠা কৰিব পৰা নাই অলপ কৰ্কশ ভাৱ আছে আজি মই আপোনালোকৰ কাৰণে এনেকুৱা তিনটা ভয়েস এক্সাৰসাইজ লৈ আহিছো জিত কেটা এক্সাৰসাইজ আপোনালোকে যদি কৰে এক সপ্তাহ কন্টিনিউ কৰাৰ পাছত তাৰ ৰিজাল্টটো আপোনালোকে নিজেই গম পাব আৰু মোক কমেন্টত জনাবলৈ নাপাহৰিব কিমান বেছি আপোনালোকে সাকসেস হৈছে মই কংকনাই অন্য এটা নতুন বিষয়ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল kkmusicalসহ সহায় লৈ আজি আমি বহুত বেছি বেলেগ টপিকৰ ওপৰত ডিসকাশন নকৰো মই তিনটা অলংকাৰ আপোনালোকক শিকাম সেই অলংকাৰ কেইটা আপোনালোকে ধুনিয়াকে নোট কৰি ল'ব মই স্ক্ৰিনত দি দিছো তাৰপৰা আপোনালোকে নোট কৰি ল'ব লাহে লাহে অলংকাৰখিনি ভালকে প্ৰেক্টিস কৰিব আৰু এই অলংকাৰকিটা যদি আপোনালোকে সঠিকভাৱে সঠিক ৰিদমত আপোনালোকে ৰিয়াজ কৰিব পাৰে তেতিয়া হলে বহুত সোনকালে এটা সুন্দৰ কণ্ঠৰ অধিকাৰী হ'ব পাৰিব আৰু খুব সফটকে আপোনালোকে সিংগিং কৰিব পাৰিব তেতিয়া হলে বলক পলম নকৰি আৰম্ভ কৰো আজি এই ইন্টাৰেষ্টিং টপিকটো প্ৰথম এক্সাৰসাইজটো হৈছে এই ৰিয়াজটো কৰোতে আপোনালোকে স্কেলটো অকনমান হাই লৈ ল'ব কাৰণ এটো মন্দ্ৰ সপ্তকৰ ৰিয়াজ হয় মানে খৰজৰ অভ্যাসৰ ভিতৰতে পৰে গতিকে এটো কেনেকৈ কৰিব মিৰৰ সহায় লৈ পেলাই কৰিব লাগিব মই কৰি দেখাইছো এক্স্যাক্টলি তেতিয়া আপোনালোকৰ বুজিবলৈ সুবিধা সা নি ধা পা মই হোল্ড কৰা নাই সানি ধাপা এটা উশাহতে গাইছো আপোনালোকেও তেনেকৈ কৰিব লাগিব এক্স্যাক্টলি তাৰ আগতে কৈ থৈছো মই তানপুৰাত স্কেল সি লগাই লৈছো আপোনালোকেও স্কেলটো অকনমান হাই ল'ব তেতিয়া তলৰ নোটখিনি ধুনিয়াকৈ লগাব পাৰিব সা নি ধা পা দেখিছে মই মিৰৰ ইউজ কৰিছো সা নি ধা পা উশাহ ললে নেক্সট মা গা ৰে সা আকৌ এবাৰ কৰক সা নি ধা পা মা গা ৰে সা বুজি পালে এই এক্সাৰসাইজটো আপোনালোকে যিমান পাৰি সিমান ৰিপিট কৰিব এটো যদি আপোনালোকে দৈনিক ৰিয়াজ কৰে আপোনালোকৰ ভোকেল কৰ্ডডালৰ যেটো ফ্লেক্সিবিলিটি আছে হেতু বহুত বাঢ়িব খুব পাৱাৰফুল এটা কণ্ঠ আপোনালোকে পাবলৈ সক্ষম হ'ব আৰু ব্ৰেথ কন্ট্ৰলটো আপোনালোকৰ ইমপ্ৰুভ হ'ব স্বৰৰ ওপৰত দখল ভাল হ'ব বহুত বেছি বেনিফিট আছে গতিকে এইটো এক্সাৰসাইজ আপোনালোকে আপোনালোকৰ ৰিয়াজত আজি এনিছো আমি সেকেন্ড ভয়েস এক্সাৰসাইজটোলে যিটোৰ জৰিয়তে আপোনালোকে স্বৰবোৰৰ ওপৰত একদম খুব বেছি ধুনিয়া এটা দখল আনিব পাৰিব কাৰণ এটো হৈছে জাম্পিং এক্সাৰসাইজ এটা এই এক্সাৰসাইজটোত আমি সাৰ সহায় লৈ পেলাই আমি প্ৰত্যেকটো স্বৰলে জাম্প কৰিম আৰু আমি কেনেকৈ কৰিছো এটা ৰিদমত কৰিছো আৰু এই গুটে পাল্টাটো আপোনালোকে লিখি ল'ব লিখি লৈ অভ্যাস কৰিবলৈ চেষ্টা কৰিব অলপ বেলেগ ষ্টাইলৰ হয় সা ৰে সা গা সা মা গা ৰে সা পা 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 ৰে গা ৰে মা ৰে পা মা গা ৰে ধা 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 গা মা গা পা গা ধা পা মা গা নি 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 মা পা মা ধা মা নি ধা পা মা সা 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 বুজি পাইছে এতিয়া অৱৰোহণটো আহক सा नी सा धा सा पा धा नी सा मा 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 नी धा नी पा नी मा पा धा नी गा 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 धा पा धा मा धा गा मा पा धा रे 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 पा मा पा गा पा रे गा मा पा सा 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 অকনমান কৰিবলৈ প্ৰথমতে জটিল পাব পাৰে কিন্তু লাহে লাহে অভ্যাস কৰিব আৰু তাৰ স্পিডটো বঢ়াবলৈ চাব সা ৰে সা গা সা মা গা ৰে সা পা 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 ৰে গা ৰে মা ৰে পা মা গা ৰে ধা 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 গা মা গা পা গা ধা পা মা গা নি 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 মা পা মা ধা মা নি ধা পা মা সা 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 নি সা ধা সা পা ধা নি সা মা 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 নি ধা নি পা নি মা পা ধা নি ga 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 da pa da ma da ga ma pa da re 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 pa ma pa ga pa re ga ma pa sa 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 আৰু প্ৰথমতে লিখি ল'ব প্ৰথমতে লাহে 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 স্বৰখিনি উঠাই ল'ব তাৰ পিছত তাৰ স্পিডটো বঢ়াবলৈ চাব
এতিয়া আহিছোঁ আমি আটাইতকৈ শেষৰটো এক্সাৰচাইজলৈ, যিটো এক্সাৰচাইজ কৰিলে আপোনালোকৰ যিটো ভইচৰ ইলাষ্টিচিটি আছে সেইটো বাঢ়ে, মানে আমাৰ কণ্ঠটোত অলপ ইলাষ্টিকৰ নিচিনাটো সেই বস্তুটো মানে টানে, আপোনাৰ ভকেল কৰ্ডডাল অকণমান টানে, খুব মানে ফ্লেক্সিবল হয় বস্তুটো, আপোনালোকে স্মুথলি ছিংগিং কৰিব পাৰে, স্মুথলি আপোনালোকে যিকোনো স্বৰলৈ ডাইৰেক্ট যাব পাৰিব। এই এক্সাৰচাইজটো আপোনালোকে কৰিবলৈ চেষ্টা কৰিব। মই স্ক্ৰীণত দি দিছোঁ, লিখি ল'ব, তাৰপিছত আপোনালোকে গাবলৈ চেষ্টা। গা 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 পা ৰি মা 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 ধা গা পা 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 নি মা ধা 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 সা সা ধা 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 মা নি পা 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 গা ধা মা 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 ৰে পা গা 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 সা। এই পাল্টাটো কৰিব, তাৰ স্পীডটো বঢ়াব লাহে লাহে। সা গা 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 পা ৰে মা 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 ধা গা পা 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 নি মা ধা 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 সা সা ধা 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 মা নি পা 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 গা ধা মা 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 ৰে পা গা গা গা। এই তিনিটা এক্সাৰচাইজ আপোনালোকে কৰি চাওক, কিমান বেছি উপকৃত হয় মোক কমেণ্টত জনাবলৈ নাপাহৰিব। বহুত বেছি এটা এফেক্টিভ এক্সাৰচাইজ, আপোনালোকে ৰিয়াজত আজিয়ে ইনক্লুড কৰক, তেতিয়া আপোনালোকে একদম ভালকৈ স্বৰবোৰ লাগিছে বুলি গম পাব। তাৰপিছত তাৰ স্পীডটো বঢ়াবলৈ চাব। ভিডিঅ'টো ইনফৰ্মেটিভ লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।